নমস্কার, নিউজ কেয়াৰ ষ্টুডিঅ'ত মই ৰশ্মিতা গোস্বামী। আৰু বিতং খবৰ, আৰু ইতিমধ্যে একটা দুখবৰ ইতিমধ্যে আমি জনাইছো যে বৰ্ষীয়ান ৰাজনীতিবিদ ডক্টৰ ভূমিধৰ বৰ্মনৰ অন্তিম যাত্ৰা আৰম্ভ। বিধানসভাৰ চৌহদলৈ অনা হ'ব ডক্টৰ বৰ্মনৰ নশ্বৰ দেহ। বিধানসভাত শেষ শ্ৰদ্ধা জনাব গুণমুগ্ধই, আৰু ইয়াৰ পিছতেই গুৱাহাটীৰ ৰাজীৱ ভৱনতো শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হ'ব। দুপৰীয়া নলবাৰীলৈ নিয়া হ'ব ডক্টৰ ভূমিধৰ বৰ্মনৰ নশ্বৰ দেহ, আৰু নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত থকা বাসগৃহতে শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হ'ব। ইয়াৰ পিছতেই নলবাৰী জিলা উপায়ুক্ত কাৰ্যালয়ত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ পিছত নলবাৰী ৰাজীৱ ভৱনত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হ'ব। মোকালমুৱা কাপলাবৰীৰ লগতে বেলচৰত বাসগৃহতো শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হ'ব, আৰু কাইলৈ দিনৰ 11 বজাত নলবাৰী জিলাৰ বেলচৰ শিঙিমাৰী ভকতৰাম পুখুৰীৰ পাৰত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব। ইমান আদৰ্শ আছিল, তেওঁৰ জীৱনশৈলীটোৱে আমাৰ কাৰণে এটা মানে শিক্ষা আছিল। আমি গোটেই শিক্ষাটো তেওঁৰ জীৱনৰ পৰা পাইছিলোঁ, আৰু এতিয়া এই বয়সত আমি উপলব্ধি কৰিছোঁ। প্ৰথমতে কেতিয়াবা আমি আক্ষেপে কৰিছিলোঁ, অন্য সন্তান ল'ৰা ছোৱালীৰ নিচিনা আমাৰ জীৱনটো নাছিল। আমি যেতিয়া স্কুলত পঢ়িছিলোঁ, আমাৰ স্কুলখন আমাৰ ঘৰৰ পৰা, আমি গাঁৱৰ স্কুলতে পঢ়া শুনা কৰিছিলোঁ, তো আমাৰ হাইস্কুল 1 কিলোমিটাৰতকৈ অকণমান বেছি আছিলে আমাৰ হাইস্কুল আমাৰ ঘৰৰ পৰা। কিন্তু আমাৰ ঘৰত গাড়ীখন দুৱাৰ মুখত থাকে, দেউতাই কেতিয়াও আমাক গাড়ীৰে স্কুললৈ বাহনেৰে নিয়া নাছিল। দেউতাই কেতিয়াও আমাক যে আমি গ্ৰাছৰুটৰ পৰা অন্য ল'ৰা ছোৱালীৰ পৰা আমি যাতে পৃথক ফিল নকৰোঁ, আমি যাতে ওপৰত নাথাকোঁ, তেওঁ আমাক সেইটো অনুভৱ কৰিব দিয়া নাছিল যে আমি এজন বিশিষ্ট ব্যক্তিৰ বা এজন বিশিষ্ট ব্যক্তিৰ আমি সন্তান, এই কথাটো আমাক উপলব্ধি কৰিব নিদিয়াকৈ ৰাখিছিল। এইটোৱে আছিল দেউতাৰ, আপোনালোকে উমান পাইছে যে তেওঁ কিমান নৰম আৰু কিমান গ্ৰাছৰুট। আৰু এনেদৰে তেখেতৰ পুত্ৰীয়ে এয়া ব্যক্ত কৰিছে কেনেধৰণে আচলতে তেওঁলোকক শৈশৱত শিকোৱা হৈছিল জীৱন যাপন কৰিবলৈ। আৰু ইতিমধ্যে আমি জনাইছোঁ যে বৰ্ষীয়ান ৰাজনীতিবিদগৰাকীৰ মৃত্যুৰ পিছতেই অলেখ গুণমুগ্ধ হৈ তেওঁলোক শেষ শ্ৰদ্ধা এনেদৰে নিবেদন কৰিছে, আৰু তেখেতৰ অন্তিম যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে। আৰু কিছু সময়ৰ পিছতেই বিধানসভাৰ চৌহদলৈ ডাক্তৰ ভূমিধৰ বৰ্মনৰ নশ্বৰ দেহ লৈ অনা হ'ব। অনেক গুণমুগ্ধ তেওঁলোকে শেষ শ্ৰদ্ধা নিবেদন কৰিব, আৰু ইয়াৰ পিছতে গুৱাহাটীৰ ৰাজীৱ ভৱনলৈ তেওঁৰ নশ্বৰ দেহ লৈ যোৱা হ'ব। তাতো তেওঁলৈ শেষ শ্ৰদ্ধাঞ্জলি নিবেদন কৰিব অলেখ গুণমুগ্ধ হয়। আৰু দুপৰীয়ালৈ নলবাৰীলৈ লৈ যোৱা হ'ব ডাক্তৰ ভূমিধৰ বৰ্মনৰ নশ্বৰ দেহ। নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত থকা তেখেতৰ বাসগৃহত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হ'ব। ইতিমধ্যেই বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে তেওঁলোক শেষ শ্ৰদ্ধা নিবেদনৰ বাবে নলবাৰীত ব্যৱস্থা কৰিছে, আৰু ইয়াৰ পিছতেই নলবাৰী জিলা উপায়ুক্ত কাৰ্যালয়ত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰা হ'ব। লগতে মোকালমুৱা কাপলাবৰীৰ লগতে বেলচৰত বাসগৃহতো শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিব অলেখ গুণমুগ্ধ হয়। আৰু আজিৰ দিনটোত বিভিন্ন প্ৰান্তত শ্ৰদ্ধা নিবেদন কৰাৰ পিছত কাইলৈ দিনৰ 11 বজাত নলবাৰী জিলাৰ বেলচৰ শিঙিমাৰী ভকতৰাম পুখুৰীৰ পাৰত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন কৰা হ'ব ভূমিধৰ বৰ্মনৰ।